始。うわぁ、セラピピナレブダルホテル。আমার সেই পেচেণ্টটোৰ লৈকে ফুৰি আহিছে। এখন আহিছিলে এই ডেকাজালি ফলাবা, এখন আহিছিলে তেজপুৰ ফলাবা। অহাৰ পিছত এতিয়া আমিতো আহি পাই খবৰ পোৱাৰ লগে লগে আহি পালোহি। লগে লগে দৰ্জা বা খুলি দুজন জখমী হৈছিলে মানুহ, দুজন জখমীক মেডিকেলত ভৰ্তি কৰোৱা হৈছে আৰু বাকীটা গাড়ী দুখন নিবলৈ যত্ন পোৱা হৈছে। দুখন গাড়ী মুখামুখি সংঘৰ্ষ হৈছে, দুখন গাড়ী মুখামুখি সংঘৰ্ষ। বেছি আহত নেকি? বেছি আহত এই কাৰখন হৈছে আৰু এইখনৰ কাৰ এইখন গাড়ী বেছি আহত হোৱা নেকিয়া মানে বহুত চেভ কৰিছে, মানে বহুত বচাইছে কেইখন গাড়ী এঘণ্টাৰ আগত। দুজনকে ৰেফাৰ দিয়া আছে, তুমি কি পশ্চিম ফালৰ পৰা গৈ আছোঁ, ঢেকিয়াজুলিৰ পৰা আহি। হয় হয়, মই ঢেকিয়াজুলিৰ পৰা মই ঘৰলৈ যাম। তো মোৰ আগফালে মোৰ পৰা বেছি নহয় 20 মিটাৰ দূৰত এই ইথাৰনেট কাৰটো আছিলে। মোৰ চিধা মোৰ আগফালেদি গৈ আছে, এইফালৰ পৰা বলিউড পিক আপখন আহি আছে। তো ইথাৰনেট কাৰটো কি কৰিলে, নিয়ন্ত্ৰণ হেৰাই দিলে চাগে বা টোপনি আহি গ'ল ড্ৰাইভাৰৰ। ই কি কৰিলে, অলপ ছাইড হৈ গ'ল, ছাইড হোৱাৰ লগে লগে বলিউড পিক আপৰ মুখামুখি লাগিল। লাগাৰ ঢেকিয়াজুলিৰ পৰা ময়ো তেজপুৰ ৰোডত গৈ আছিলোঁ। তো তাৰ মাজতে তেওঁ দুটা মানে মুখামুখি হৈ গ'ল। তো মই দেখি মই অলপ হেৰি হৈ গ'লোঁ। মানুহ আহত হৈছেনে? হয়। কিমানজন আছিলে 800-ত? 800-ত দুজন আছিলে আৰু বলেৰ পিকআপত বলেৰ দুজন আছিলে। আহত হৈছে? আহত মানে বলেৰ ঠিকেই আছে, কিন্তু আমাৰ 800 কাৰৰ একদম খুব গুৰুতৰভাৱে এজন আহত হৈছে। দুজনেই ক'ত লৈ যোৱা হৈছে এতিয়া চিকিৎসা? আমাৰ ঢেকিয়াজুলি যিটো 30 বেড বুলি কয় তাত লৈ যোৱা হৈছে। তাৰ পিছৰ পৰা তাত টুমুকি ৰেফাৰ দিছে বুলি মই গম পাইছোঁ। মানুষ লিবা কিছু? হুম, তোমার লিবা নাকি?